লকডাউনে জুৰুলা কৰা সাম্প্ৰতিক অসমৰ পৰিস্থিতিৰ ওপৰত আলোকপাত কৰি বিশেষকৈ দক্ষিণ কামৰূপ অঞ্চলৰ ৰাইজৰ দুৰ্দশাৰ প্ৰতি চৰকাৰৰ অমনোযোগিতাৰ প্ৰতি দৃষ্টি আকৰ্ষণ কৰি জাতীয় মহিলা সেনাৰ দক্ষিণ কামৰূপ জিলা সমিতি আৰু বকু আঞ্চলিক সমিতিয়ে এলানি দাবী সম্বলিত স্মাৰক পত্ৰ প্ৰদান কৰে কামৰূপ গ্ৰাম্যৰ উপায়ুক্তৰ ওচৰত। সংগঠনটোৰ জিলা সভাপতি অদিতি কলিতাই সংবাদ মাধ্যমক কয় যে লকডাউনে জুৰুলা কৰা সময়তে অত্যাৱশ্যকীয় সামগ্ৰী আৰু অন্যান্য বয়বস্তুৰ মূল্যবৃদ্ধিৰ ফলত দুৰ্ভোগ ভুগিব লগা হৈছে সৰ্বসাধাৰণ ৰাইজে। দক্ষিণ কামৰূপ জিলা আৰু বকু আঞ্চলিক জাতীয় মহিলা সেনাই আমি আজি প্ৰতিবাদ কৰিছোঁ। আমাৰ দাবী তিনিটা আছে। আমাৰ এক নম্বৰ দাবী, আমাৰ মূল্যবৃদ্ধি পূৰণ কৰিব লাগে। অত্যাৱশ্যকীয় সামগ্ৰীবিলাকৰ মূল্যবৃদ্ধি বাঢ়ি আছে, ফলত আমাৰ সৰ্বসাধাৰণ মানুহ হাৰাশাস্তি হৈছে। আজি দুবেলা দুমুঠি খোৱাৰ কাৰণে তেওঁলোকৰ অসুবিধা হৈছে, বস্তু বহুত দাম হৈ গৈছে। সেইকাৰণে তেওঁলোকে আমাৰ দাবীটো মানি মূল্যবৃদ্ধি যেন ৰোধ কৰে। আমাৰ দ্বিতীয় দাবী হ'ল দক্ষিণ কামৰূপ জিলা বাহাল ৰখাৰ। আজি 25 জানুৱাৰীত দক্ষিণ কামৰূপ জিলাখন 25 জানুৱাৰী 2016 চনত দক্ষিণ কামৰূপ জিলাখন মানে ৰাজহুৱাভাৱে প্ৰকাশ কৰিছিল। তাৰপিছত 29 ফেব্ৰুৱাৰী 2016 চনত দক্ষিণ কামৰূপ জিলা হিচাপে উদ্বোধন কৰিছিল। তাৰপিছত 7 অক্টোবৰ 2016 ইং তাৰিখে কেবিনেটত বৈঠক হৈ দক্ষিণ কামৰূপ জিলা স্থগিত ৰাখি থৈ দিছে। দ্বিতীয়তে 2016 চনতেই অসম চৰকাৰে 6 গাঁও সদৰ হিচাপে লৈ দক্ষিণ কামৰূপ জিলা গঠনৰ প্ৰস্তাৱ গ্ৰহণ কৰি পুনৰ 7-10-2016 চনত সেই প্ৰস্তাৱ স্থগিত ৰাখিলে। তৃতীয়তে 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰ জৰাজীৰ্ণ অৱস্থাই, যাতায়াতৰ ব্যৱস্থাই ৰাইজক অসুবিধাত পেলোৱাৰ লগতে সঘনে দুৰ্ঘটনা সংঘটিত হৈ আহিছে অঞ্চলটোত। সেয়েহে জাতীয় মহিলা সেনাই উপৰোক্ত বিষয়সমূহৰ ওপৰত গুৰুত্ব প্ৰদান কৰি অনতিপলমে ব্যৱস্থা গ্ৰহণ কৰিবলৈ চৰকাৰক আহ্বান জনায়। অন্যথা তীব্ৰ গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলা হ'ব বুলি চৰকাৰক সকীয়াই দিয়ে। নিউজ ডেস্ক, এনিটাইম 24।